Hi friends, welcome to my YouTube channel. আজি মই এটা ইউনিক আৰু ইজি ৰেচিপি শেয়াৰ কৰিম। বলক বনাও কলৰ লাৰু। প্ৰথমতে পিঠাগুৰি, কল আৰু মেৰিগোল্ড বিস্কুট ৰেডি কৰি ল'ব। তাৰ পিছত কলখিনি ভালকৈ স্মেছ কৰি ল'ব। স্মেছ কৰি লোৱাৰ পিছত বিস্কুটখিনি ভাঙি টুকুৰা টুকুৰ কৰিব। এতিয়া মই মিক্সাৰ জাৰটোত বিস্কুটখিনি পিচি ল'ম। তাৰ পিছত স্মেছ কৰা কলখিনি গেছত অলপমান কুক হ'বলৈ দিম। এয়া মোৰ কুক হৈ গৈছে। কুক কৰা কলখিনিত এতিয়া অলপ চেনি দিছোঁ। চেনি দিয়াৰ পিছত গুড়ি কৰা বিস্কুটৰ গুড়িখিনি মই কলত ঢালি দিছোঁ। এতিয়া লাহে লাহে ৰুটিৰ ডো বনোৱাৰ নিচিনাকৈ মঠি লৈছোঁ। এতিয়া সৰু সৰু বলছ বনাই লৈছোঁ। এয়া হৈ গ'ল আমাৰ কলৰ লাৰু। আৰু এটা কথা ক'বলৈ থাকি গ'ল, আপোনালোকে পিঠাগুড়িটো স্কিপ কৰিবও পাৰে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং।